ৰূপজ্যোতি কুৰ্মী সম্পৰ্কেনো কিনো ক'ম মানে মাজে মাজে ওলাই আকৌ সোমাই দিয়ে মানে সোমাই নিলে উপায়টো নাই কাৰণ আগতে মানে কি হৈছিলে বিজেপিক গালি পাৰি পাৰি ভোটটো লৈছিলে মানে চাৰিবাকৈ জিকিলে আৰু কিন্তু এতিয়া কাক গালি পাৰিব এতিয়াতো বিজেপিক গালি পাৰিব নোৱাৰে এতিয়া মুখ্যমন্ত্ৰীক গালি পাৰিলেহে হ'ব আৰু আৰু মুখ্যমন্ত্ৰী গালি পাওঁ মানে কি ওলাই দিব লাগিব গতিকে এতিয়া উপায় নাই মানে মাজে মাজে ওলায় আৰু মেডিয়াবিলাকো নাযায় মানে বৰ বেছি কাৰণ আজিকালিতো ক'বই নোৱাৰে কথা ক'লোৱেই বিপদ আগতে গালি পাৰিবই ভোটটো ল'লে আৰু এতিয়াতো ভোট ল'বলগীয়া নাই এতিয়া আহি পেলাই আজি কৈ দিলেহি গৌৰৱ গৈ লৈ পেলাই যে আমুক গৌৰৱ গৈ মিয়াৰ ভোট লৈ জিকিলে এতিয়া যোৰহাটতখন ক'ত মিয়া আছে ইমান মানে ডেৰ লাখমান ভোটতনো জিকিছে বোলে মানে মিয়াৰ ভোট লৈ পেলাই যোৰহাটত এতিয়া ক'ত ইমান মিয়া মানুহ আছে ডেৰ লাখমান আছে বুলি কৈছে গতিকে সেই ডেৰ লাখ মানে সম্পূৰ্ণ গোটেই ডেৰ লাখে মানে দি দিলে বুলি কৈছে মানে কংগ্ৰেছত ভোট সেইকাৰণে হেনো গৌৰৱ গৈ জিকিলে এনেই জি নিজিকিলেহেঁতেন মানে ৰূপজ্যোতি কুৰ্মী মানে মানে জিকিব নালাগে মানে গৌৰৱ গৈ সাৰিব লাগিছিলে ৰূপজ্যোতি কুৰ্মীয়ে বেলেগ সমষ্টিৰ কথা সমালোচনা কৰিবই নালাগে নিজৰ সমষ্টিতে কংগ্ৰেছক কিমান লীড লোৱালে এইটো তেওঁটো জানে গতিকে তেওঁ এইবাৰ ৱাৰ্ড মেম্বাৰটো খেলক যিহেতু নিৰ্বাচন পঞ্চায়ত নিৰ্বাচন আহি আছে ৱাৰ্ড মেম্বাৰটো খেলক আৰু ৱাৰ্ড মেম্বাৰটো জিকাৰ পিছত তেওঁ মানে বিধানসভা নিৰ্বাচন খেলক বিজেপিৰ পৰা মানে বিজেপিৰ পৰা তেখেতে জিকিবলৈ হ'লে ৱাৰ্ড মেম্বাৰ খেলি ল'ব লাগিব কাৰণ আগতেতো কংগ্ৰেছৰ পৰাই জিকি আছিলে মানে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক খুব গালি পাৰে আৰু এতিয়া ভোটটো দি দিয়ে মৰিয়নি সমষ্টিৰ মানুহবিলাকে ভাবে যে এজন বৰ বা ভাল গালি পোৱা মানুহ এজন দি দিব লাগে ভোটটো দিয়ে আৰু মানে এতিয়াতো আৰু সেইটোও নাই এতিয়া গালি পাৰিব কাক এতিয়া এতিয়াতো গৌৰৱগুৰি গালি পাৰিবলৈ গৌৰৱগুৰিতো তেনেকুৱা মন্তব্য নকৰি আগতে মুখ্যমন্ত্ৰী মহোদয়ে অলপ মানে যিখিনি মন্তব্য কৰে এইটো আপোনালোকে জানেই কি কৈ থৈছে ৰূপজ্যোতি কুৰ্মীক লৈ সেইখিনি মই শুনাবলৈ নাযাওঁ পূৰ্বৰ যিসমূহ ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈ আছে গতিকে এতিয়াতো ক'বই নোৱাৰে কাক ক'ব এতিয়া এতিয়া গৌৰৱ গৈ গালি পাৰিব নোৱাৰে এতিয়া গালি পাৰিব ৰকিবুল হুছেইনক গালি পাৰিব পাৰিব ইফালে প্ৰদ্যুৎ বৰুলৈ গালি পাৰিব পাৰিব আৰু কাক পাৰিবনো এতিয়া ৰখিবুল হুছেইন থাকিব ধুবুৰীত এতিয়া ইয়াত গালি পাৰি থাকিলে হ'ব জানো বাৰু এই মৰিনত গালি পাৰি থাকিলে হ'ব জানো ধুবুৰী ফুটাই আহিটো মৰিনত জিকাব নোৱাৰে গালি বাৰিলেতো লাভ নহ'ব গতিকে এতিয়া মানে ভিতৰত সোমাব লাগিব আৰু ভাত খাব লাগিব শুব লাগিব সিমানেই আৰু সেইটোৱেতো কৰি আছে এতিয়া এইটো বেলেগ কামটো নায়েই এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গোটেই কামখিনিতো কৰেই তেওঁলোকে এতিয়া ঘৰ সোমাব লাগে নাচিব লাগে কোনোবাই জিম মাৰিব কিবা কৰিব এইবিলাকহে আমি দেখি থাকোঁ এই ভিডিঅ'বিলাক কেতিয়া পাম আমি এতিয়া মই সেই ভিডিঅ'বিলাকৰ কাৰণে বাট চাই আছোঁ কোনদিনা জিমৰ ভিডিঅ' পাওঁ কোনদিনা সাঁতোৰাৰ ভিডিঅ' পাওঁ কোনদিনা বস্তা ডঙা ভিডিঅ' পাওঁ মানে এইবিলাক চাবৰ কাৰণেহে আমি বিচাৰি আছোঁ এতিয়া

ৰখিবল হৈছেনৰ বিৰত বিজয় ধুবুৰী সমষ্টিত এতিয়া প্ৰতিপন্ন কৰিলে যে এতিয়া কংগ্ৰেছে সাম্প্ৰদায়িক দল হিচাপে থাকিল সেইকাৰণে ইউ ডি এফ থকা নথকা একো মান্যতা নাৰাখে এতিয়া সাম্প্ৰদায়িক দল যিহেতু কংগ্ৰেছ এই কংগ্ৰেছৰ লগতে মূল আমাৰ যুঁজ হ'ব আৰু কংগ্ৰেছক নিষেধ কৰাৰ বাবে যিটো পৰিকল্পনা আমাৰ দলৰ আৰু হয়তো বেছি সংখ্যক লোকৰে এতিয়া যদি শেহতীয়াকৈ চায় যিয়ে মোৰ বাওঁপন্থী চিন্তাধাৰা চি পি এম চি পি আই আৰু ক'ত চি পি এমৰ যিমান আছে

আৰু আমাৰ খ্ৰীষ্টান লোকসকলেও আমাক ভোট দিছে ইয়াৰ যিটো ছবি মই আকৌ কৈছো বিভিন্ন কাৰণবশতঃ পৰ্যালোচনা হ'ব কিন্তু এইটো মূল সতি লোকসকলৰ এটা আংশিক লোকসকলে কিবা কাৰণে ক্ষোভিত হৈ হয়তো ভোট দিয়া নাই পৰ্যালোচনা পিছত ৰাইজে ৰাইজে সকলোৱে দেখাই পাইছে আৰু বেছিকে ইয়াত আৰু ইয়াত বুজাবৰ ছবি লগা নাই মানে মানে বাৰটা বাৰটাৰ ভিতৰত আমি বাৰটাই জিকিব লাগে দুটাহে জিকিব নালাগিছিল কিন্তু এই দুটা যে জিকিলে কংগ্ৰেছে নগাঁও আৰু ধুবুৰী এই সুন্দৰ ছবি এখন য'ত য'ত দাড়ি টপি লুঙি থকা লোকসকলৰ সংখ্যা বেছি ইয়াত আৰু বেলেগকে আৰু বুজাব নালাগে এই দাঢ়ি টুপি লুঙি তাকো নীলা ৰঙৰ লুঙি অসমীয়া মানুহৰ লোকসকলে মুছলমান লোকসকলে কিন্তু নীলা ৰঙৰ লুঙি নিপিন্ধে সেইকাৰণে এই কথাবোৰ ৰাইজে ইতিমধ্যে আৰু বেলেগকে বুজাব নালাগে আমিও একো সজাব লগা নাই ইতিমধ্যে ছবিখনে আহি পৰিছে আজমলৰ দুৰ্গ থকা তিনিবাৰকে জিকা তাত তাকো এক লাখ দুই লাখ নহয় দহ লাখতকৈ অধিক ভোটত জয়ী হোৱা এইটোৱে ছবিয়ে ওলাই পৰিলে আৰু বেলেগকৈ ছবি আমাৰ পৰ্যালোচনা হ'ব আৰু যদি আমি ভাল ধৰণে ভোটটো ভোটৰ সংখ্যা চাওঁ ডেৰ লাখতকৈ অধিক সংখ্যালঘু লোকসকলৰ তাত আছিলে ভোটাৰৰ জনসংখ্যা যোৱা লোকসকল আৰু তাৰে যদি আমি চাওঁ গৰিষ্ঠ সংখ্যক মুছলমান আৰু খ্ৰীষ্টান লোকসকল আছে খ্ৰীষ্টান লোকসকলৰ আংশিক আমাক ভোট দিছে অসমীয়া মূলৰ লোকসকলে ভোট দিছে গৰিষ্ঠ সংখ্যক হয়তো সংখ্যালঘু লোকৰ ভোট আমি পোৱা নাই সেইটো এটা মূল কাৰণ হ'ব পাৰে সেইকাৰণে যোৰহাট লোকসভা সমষ্টিৰ এইটো মূল সুতি লোকসকল আমাৰ লগত আছিল আৰু আজিও আছে আংশিক মই আকৌ স্বীকাৰ কৰিছোঁ আংশিক লোকসকল বিভিন্ন কাৰণবশতঃ কিবা কাৰণে চাগে আমাক বেয়া পাইছে বা আমাক অকণমান ভুল বুজিছে এইবোৰ পৰ্যালোচনা হ'ব কিন্তু আমাৰ বিশ্বাস আছে যে ছাব্বিছ চনত যিটো ভাৰতৰ ছবি কংগ্ৰেছে কৈ আছিলে চৰকাৰ গঠন কৰিম এশ নাপালে বেচাৰকেইটা বেয়াই লাগে এশ নাপালে বেচাৰীকেইটাই এশোৱাই নাপালে বেয়া লাগে দুখ লাগে গৌৰৱ কৈ আছিলে চৰকাৰ গঠন কৰিম বুলি চৰকাৰ গঠনটোকো দূৰৰ কথা এখোৱাই নাপালে গৌৰৱ গ'লেও বেয়া লাগে এতিয়া তেওঁ সপোন দেখি আছিলে মন্ত্ৰী হ'ম ৰঙালাইত ঘূৰিম এতিয়া মন্ত্ৰী হ'ব নোৱাৰে বেয়াও লাগে কি ক'ব আৰু উপায়টো নাই কিন্তু আকৌ মই কৈছোঁ তেওঁ সাংসদ হ'বই নালাগিছে তেওঁ শেহতীয়াকৈ মইনী সমষ্টিৰ মইনী মিনি পি এইচ চি আৰু মইনী চি এইচ চি ত্ৰিছখন বিশ্বনাথ হস্পিটেল গ্ৰাম্য অঞ্চলৰ লোকক ঠকবাছ কৰি মনে মনে আনি ফাৰ্ম টু ফুৰ্ড এন জি অ'ৰ যোগেদি দুটা ৱাৰেণ্টি কেড গেৰেণ্টি কেড নথকা অক্সিজেন কনচেনট্ৰেটৰ দি কাগজ পত্ৰ নাই কিমান টকা লৈছে দহ হাজাৰ বিশ হাজাৰ ক'ব নোৱাৰি বেয়া হ'লে কাক ভালকৈ ব'ব নোৱাৰি তেনে মেচিন দি পেলাই ভূটা ৰাইজক যে থকা আৰম্ভ এতিয়াৰ পৰা কৰিলেই যি মূলা বাঢ়ে দুপাতত আছিল যোৱাত লোকসভা ৰাইজে এতিয়া বস্তু টকা নাপাওঁকে এইটোৱে মই ভাবোঁ ঠিক আছে মানে মনত দুখ নাপাওঁক আৰু ঠিক আছে ফলাফল আৰু বেলেগ নহয় কিন্তু সেয়াও নহ'ল ৰাইজৰ জনতাৰ জনাদেশ আমি পালোঁ আৰু দেখা গ'ল যে অসমৰ চৈধ্যতাৰ ভিতৰত দুটাতহে চাব গ'লে তেওঁলোক জিকিছে আৰু কোন ভোটাৰ ৰাইজৰ ভোটেৰে জিকিছে এইটো ৰাইজে দেখা পালে এটাতহে মূল সতি ৰাইজৰ ভোটাৰে জিকিছে তাত বিভিন্ন কাৰণ আছে হয়তো আমি পৰ্যালোচনাৰ পিছত ক'ব পাৰিম এতিয়া মই সংবাদ মাধ্যমৰ এনেধৰণে মুকলিকে মই কোৱাটো দলৰ এটা নিয়ম শৃংখলা আছে মই কোৱাটো উচিত নহয় কিন্তু এটা স্পষ্ট ঠিক মানুহে প্ৰাৰ্থীয়ে চায় মানুহে বিভিন্ন যিসমূহ কাম কাজ এইখিনিও চায় আৰু বিভিন্ন দিশ চাই পেলাই ভোটদান কৰে সেইকাৰণে মই আকৌ কৈছোঁ লোকসভাতো বেলেগ ধৰণৰ দৃষ্টিৰে ৰাইজে ভোটদান কৰে আৰু বিধানসভাত বেলেগ দৃষ্টিৰে ভোটদান কৰে এইটো মোৰ অভিজ্ঞতাৰ ফালৰ পৰা বা আপোনালোকেও সাম্পাদ সাংবাদিক হিচাপে বহু নিৰ্বাচনত সম্প্ৰচাৰ কৰি আপোনালোকেও নিশ্চয় পাইছে মই তেনেকুৱা বহু বহু ক্ষেত্ৰত বিভিন্ন সময়ত হৈছে আৰু সেই তাৰ তাৰ পিছতে আকৌ বেলেগ এখন আমি ছবি দেখা পাইছোঁ সেইকাৰণে এই ক্ষেত্ৰত মই এইটোৱে কওঁ যে মোৰ দৃষ্টিত গৰু গগৈ জিকা প্ৰাৰ্থী হ'ব নালাগিছিল আৰু জিকিব নালাগিছিল কিন্তু ৰাইজে জনাদেশ দিছে তাক আমি আদৰণি জনাইছোঁ কিন্তু শেহতীয়াকৈ গৌৰৱ গগৈ সাংসদ তেওঁৰ ফাৰ্ম টু ফুড নামৰ এটা এন জি অ' আছে এই এন জি অ'ৰ পৰা মইনী সমষ্টিত নিৰ্বাচনৰ পিছতে নিৰ্বাচনৰ নিয়ম বিধি উলংঘা কৰি তেখেতে দুটা অক্সিজেন কনচেনট্ৰেটৰ মেচিন দিছে তাকো চীনত নিৰ্মিত চাইনাত নিৰ্মিত তেওঁ প্ৰকৃত যদি তেওঁ ভাৰতীয় প্ৰকৃত যদি তেওঁৰ মন আছিলে ৰাইজক ভাল সামগ্ৰী দিয়া তেওঁ নিজে টকাৰে কিনি পেলাই দিব লাগিছিল বা তেওঁৰ বন্ধু বান্ধৱৰ কিনি এন জি অ' যিহেতু আছে তেওঁৰ বহুত ধনী ধনী মানুহবোৰ এন জি অ'ত আছে জড়িত ফাৰ্ম টু ফুড সেই তাৰ পৰা সেই টকা ক্ৰয় কৰি দিব লাগিছিলে মই দুটা মেচিন দিলোঁ অক্সিজেন কনচেনট্ৰেটৰ ফৰ্টি টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফৰ্টি টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড মোৰ পৰিল কিন্তু তেওঁ কি বস্তু সেইকাৰণে মই কৈছিলোঁ বাঁহতে মই মাকো কৈছোঁ বাঁহতে মই লিখি দিছিলোঁ যে তেওঁ কেৰাঙলীয়ে মই লিখি দিছিলোঁ যে যদি মানে তেওঁ হাৰিব বুলি আৰু তেওঁ প্ৰকৃত জিকা মানুহ হ'বই নালাগিছিল জিকিবই নালাগিছিল কাৰণ তেওঁৰ মানসিকতাটো এনেকুৱা এতিয়া ৰাইজে লাহে লাহে বুজিব লু কলিয়াবৰত একলৈ নুঠিল আমিতো মৰিনী বিধায়ক ময়ুনতে উঠি আছো বিভিন্ন ৰাজনৈতিক দলৰ পৰা উঠিছোঁ সময়ে সময়ে বা বিভিন্ন সময়ত বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হৈছোঁ নিজৰ মৰিন হাৰিম জিকিম নিজৰ মৰিন তেওঁ কলিয়াবৰ পৰা কেলৈ উঠিবলৈ সাহস নকৰিল কাৰণ দহ বছৰত তেওঁ বিফল তেওঁ বিফল হৈছিল তেওঁ জানে তেওঁ তাত কলিয়াবৰ যদি উঠাহেঁতেন তেওঁ বেয়াকৈ বিধস্তভাৱে তেওঁ পৰাজয় বৰণ কৰিলেহেঁতেন সেইকাৰণে মই কৈছিলোঁ তেওঁ হাৰিব বুলি য'ৰ পৰা নুঠে কিন্তু কি কাৰণে যোৱাৰ লোকসভাৰ ৰাইজে জনাদেশ দিলে এইটো ৰাইজে লাহে লাহে বুজিব আৰু আমাৰ দৃষ্টিত বিভিন্ন ধৰণৰ তেওঁ মিছা প্ৰতিশ্ৰুতিৰে তেওঁৰ নিৰ্বাচনত জয়ী হৈছে লাহে লাহে ইয়াৰ ৰাইজৰ ছবি দেখা পাব আকৌ কৈছো লোকসভাৰ ছবিখন বেলেগ থাকে বেলেগ এটা দৃষ্টিয়ে ভোটদান কৰে বিধানসভাত বেলেগ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে হাণ্ড্ৰেড যোনটো প্লাছ কৰি আছে মিছন হাণ্ড্ৰেড সেইটোৰ লক্ষ্যত নিশ্চয় তেখেতৰ উপনীত হ'ব আমি তাৰ কাৰণে কষ্ট ইতিমধ্যে আৰম্ভ কৰিলোঁৱে প্ৰাৰম্ভিক কাম আৰু আমি কষ্ট কৰিম স্বাভাৱিক আমি পৰ্যালোচনা কৰিম আৰু যিহেতু নাগালেণ্ডৰ কাষত আমাৰ বিভিন্ন ধৰণৰ মাইনৰিটি ভোটাৰ আছে মাইনৰিটি ভোটাৰসকলৰ মাজত এটা এতিয়া নাগালেণ্ডৰ যিখন ছবি তাত বহু বছৰ চল্লিছ পঞ্চল্লিছ বছৰ ধৰি অনা মানে কংগ্ৰেছী তাত সাংসদেই জয়ী হৈ আহিছে এইবাৰ কংগ্ৰেছৰ সাংসদ জয়ী হৈছে ইয়াত কিবা এটা নিশ্চয় কাৰণ থাকিব লাগিব মাইনৰিটি ভোটাৰসকল আৰু যোৰহাট লোকসভা সমষ্টিত প্ৰায় মাইনৰিটি ভোটাৰ আছে এতিয়া গৌৰৱ গগৈয়ে এক লাখ খুচৰাুচি ভোটতহে জিকিছে তাৰমানে সেই সংখ্যালঘু ভোটাৰ একেবাৰে ভোট নিদিলে নেকি এই এই কথাবোৰ পৰ্যালোচনা হ'ব মূল সূতীৰ লোকসকল প্ৰকৃততে ভাৰতীয় জনতা পাৰ্টীৰ লগতে আছে নেকি বা এটা বৰিষ্ঠ সংখ্যক আছে নেকি ক'ৰবাত ক'ৰবাত কোনোবা খুব হ'ব পাৰে এইখিনি নিশ্চয় ওলাব মই আকৌ কৈছো কেৰাঙলী উদ্দেশ্যটো আছিল গৌৰৱ গগৈ যদি কলিয়াবৰ সাংসদ হিচাপে তেওঁ প্ৰতিনিধিত্ব কৰা হেনোঁতে তাত হাৰিলেহেঁতেন আৰু তেওঁ কলিয়াবৰ পৰা বেলেগ সমষ্টিৰ পৰা জিকিব নালাগিছিল সেইকাৰণে বাঁহতে নহয় মই কেৰাঙণি লিখি দিয়াৰ কথা কৈছিলোঁ আজিও মই কৈছোঁ তেওঁ নিয়ণি অৱস্থা সাংসদ হ'ব নালাগে কিয় তেওঁৰ মানসিকতাটো সেইটোৱে এইটোৱে প্ৰতিপন্ন কৰিলে শেহতীয়াকৈ ইলেকশ্যনৰ পিছত ৰিজাল্ট নোলোৱা আগতে তেওঁ দুটা অক্সিজেন কনচেনট্ৰেটৰ চীনত নিৰ্মিত ৱাৰেণ্টি কাৰ্ড গেৰেণ্টি কাৰ্ড ক'ত বনাইছে বেয়া হ'লে কাক ফোন কৰিব অক্সিজেন ওলাব নে পইজনেছ গেছ ওলাব এইবোৰ ইকো মেচিনটোৰ ক'ত যোগাযোগ কৰিব কাৰ ওপৰত কেচ দিব কি কাগজ পত্ৰ নিদি এই এন জি অ'টোৰ নামত ফাণ্ডটো সোডত চীনিত চীনত নিৰ্মিত অক্সিজেন কনচেনট্ৰেটৰ দিয়ে প্ৰমাণ কৰিলে যে গৌৰৱ গগৈ মানে অলপ থপবাছ টাইপ এজন ব্যক্তি